ভয়াৱহ ড্ৰাগছৰ বিৰুদ্ধে আমাৰ কাছাৰ আৰক্ষীৰ অভিযান অব্যাহত আছে আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি লক্ষ্য অসমক ড্ৰাগছ মুক্ত কৰাৰ যি লক্ষ্য সেই লক্ষ্য সাৰোগত কৰি আমি অহৰ্ণিকে এই অভিযান চলাই গৈছোঁ আৰু আজি পুৱাই আমি এটা বিশেষ খবৰ লাভ কৰিছিলোঁ যে আমাৰ চুবুৰীয়া ৰাজ্যৰ পৰা এখন গাড়ীৰে কিছু নিচাযুক্ত সামগ্ৰী সৰবৰাহ হৈছে আৰু সেইমতে আমি কাছাৰ জিলাৰ এখন ঠাই আছে এই ঠাইখনৰ নাম হ'ল হিমান্তৱৰ্তী ঠাই লাখ ঠাইখনৰ নাম হ'ল লোকনাথপুৰ লোকনাথপুৰ অঞ্চলত ধলাই থানাৰ লোকনাথপুৰ অঞ্চলত অসম আৰু মিজোৰামৰ সীমান্তৱৰ্তী অঞ্চলত আমি এটা বিশেষ অভিযান চলাওঁ আৰু এই অভিযান কালত আমি বৃহৎ পৰিমাণৰ হিৰইন আৰু ব্ৰাউন ছুগাৰ নিচাযুক্ত সামগ্ৰী জব্দ কৰিবলৈ আমি সক্ষম হৈছোঁ এই অভিযান কালত আমি এঘাৰ কেজি তিনিশ ষোল্ল কিলোগ্ৰাম হিৰইন আমি জব্দ কৰিছোঁ আৰু এক কেজি এইট্টি ফাইভ গ্ৰামছ মানে পঁচাশী গ্ৰাম আমি ব্ৰাউন ছুগাৰ আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু গোটেই অভিযানটো আমাৰ চলিছিলে ধলাই অঞ্চলৰ লোকনাথপুৰ নামৰ এই অঞ্চলত আৰু তাত আমি এগৰাকী মহিলা মহিলাগৰাকীৰ নাম হ'ল য়ামানা য়াসমিন নামৰ এগৰাকী মহিলা সেই মহিলাগৰাকীক আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু ইণ্টাৰচেপ্ট কৰোঁতে তেওঁৰ লোকৰ ঘৰৰ যিটো গোহালি আছে য'ত গৰু বান্ধে তাৰ পৰা আমি বৃহৎ পৰিমাণৰ এই নিচাযুক্ত সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু এই নিচাযুক্ত সামগ্ৰীখিনি আমি প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে আমাৰ চুবুৰীয়া ৰাজ্যৰ সীমামূৰীয়া অঞ্চলৰ পৰা আন্তঃৰাষ্ট্ৰীয় সীমা সীমামূৰীয়া অঞ্চলৰ পৰা এই সামগ্ৰীখিনি অবৈধ আৰু নিচাযুক্ত সামগ্ৰীখিনি সৰবৰাহ হৈছিল আৰু সেইমতে সেই অভিযান কালত আমি এই বৃহৎ পৰিমাণৰ যি নিচাযুক্ত সামগ্ৰী আছে হিৰইন আৰু ব্ৰাউন চুগাৰ আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে ইয়াৰ লগত এটা আন্তঃৰাজ্যিক এটা চক্ৰ জড়িত হৈ আছে আৰু আমি এতিয়াও আমাৰ তদন্ত অব্যাহত ৰাখিছোঁ আৰু জোৰ আমি ইণ্টৰ'গেশ্যন আমাৰ অব্যাহত আছে আৰু এই যিখিনি সামগ্ৰী আমি উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল হ'লোঁ হ'লোঁ সেইখিনি আমি আইনমতে আমি সেইখিনিক চিজ কৰিছোঁ আৰু তাৰ আইনী ব্যৱস্থা কৰিবৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আৰু গোটেই সামগ্ৰীখিনিৰ আজিৰ সময়ত বজাৰ মূল্য প্ৰায় এশ দহ কোটিতকৈ অধিক হ'ব আৰু আমি এতিয়াও সেই পৰিমাণৰ যি পৰিমাণৰ ড্ৰাগছ আমি যিটো অঞ্চলৰ পৰা উদ্ধাৰ কৰিলোঁ সেই অঞ্চল জুৰি আমাৰ বৰ্তমান অভিযান চাৰ্চ অভিযান তাত আমাৰ এতিয়ালৈ অব্যাহত আছে আমাৰ দল তাতো আছে এতিয়া আৰু আমি আশা কৰিছোঁ যে আৰু ইয়াৰ লগত যিসকল লোক ইয়াৰ ফৰৱাৰ্ড লিংকেজে যিসকল আছে আৰু বেকৱৰ্ড লিংকেজে যিসকল আছে তেওঁলোকক যাতে শীঘ্ৰেই আমি কৰায়ত্ব কৰি তেওঁলোকক উচিত আমি শাস্তি দিব পাৰোঁ কাৰণে তাৰ কাৰণে আমি তদন্ত অব্যাহত ৰাখিছোঁ আৰু এই গোটেই অভিযান কালত আমি সেই অঞ্চলত যি অঞ্চলত আমি অভিযান চলাইছিলোঁ সেই অঞ্চলৰ কাষৰীয়া যিবিলাক অঞ্চল আছে সীমামূৰীয়া অঞ্চল আছে সেইবিলাকতো আমাৰ পুলিচ বাহিনী চাৰ্চ অভিযান চলাই আছে আৰু আমি সেইটো নিৰীক্ষণ কৰি আছোঁ আৰু আমি যাতে এই নিচাযুক্ত সামগ্ৰী অবৈধ নিচাযুক্ত সামগ্ৰী আমাৰ জিলাৰ মাজেদি যাতে সৰবৰাহ নহয় আৰু ইয়াক যাতে ট্ৰেঞ্জিট পইণ্ট হিচাপে ব্যৱহাৰ কৰিব নোৱাৰে তাৰ কাৰণে আমি সদায় তৎপৰ হৈ আছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ডাঙৰীয়াৰ অসমক ড্ৰাগছমুক্ত কৰাৰ যি তেওঁৰ সপোন আছে সেই সপোনক সাৰ্থক কৰিবৰ কাৰণে আমি অহৰ্নিশে অভিযান চলাই আছোঁ বর্তমান লকে আমি দুজন ব্যক্তি আমার কাস্টডিত আছে আর এজন ব্যক্তিক আমি এরেছ আর বাকি এজন ব্যক্তি আমি জোর তদন্ত চলাই আৰু আর বিরুদ্ধে যদি আমি তথ্য প্রমাণ লাভ করি আমি আমি গ্রেপ্তার কৰিবলৈ গ্রেপ্তার করি